বহাগ আমাৰ প্ৰাণ, বহাগ আমাৰ মান। সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা আৰু অসমীয়া নৱবৰ্ষৰ শুভকামনা জনাইছোঁ। হেল্ল' এভৰিৱান, পৰমব্ৰজৰ অন্য এটা মিনি ব্লগলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে আৰু বিহু ভালে ভালে উদযাপন কৰিছে, নহয় জানো? এয়া আহি পালোহি মই আপোনালোকৰ সকলোৰে মৰমৰ ছিংগাৰ দীপান্দিতা ডেকাৰ ঘৰলৈ। আহি পাই দৌৰা দৌৰিকে মেকআপটো ষ্টাৰ্ট কৰিলোঁ, কাৰণ তাই তাত মেকআপ কৰিব গ'লে মোৰ বহুত টাইম লাগে, কাৰণ আমি কথা বতৰা পাতি নাচি বাগি মেকআপ কৰোঁ, দেখিছেই নহয়, লাজি পাই যাওঁ পাই। যিয়ে নহওক, আজি সেইকাৰণে বিটিএছ খিনি আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ আমি কেনেকৈ মেকআপ কৰোঁ। এয়া নয়নে গোটেই সুদূৰ পাহাৰৰ পৰা কপৌফুলজোপা ছিঙি আনি মোক দিলেহি, মই দিলোঁ দীপান্বিতাৰ মূৰতে গুজি। যিয়ে নহওক, আজি ডে থ্ৰী, আজি আছে হাজোত দীপান্বিতাৰ শ্ব'। হাজোবাসী ৰাইজ হাজো হওক, আকৌ আপোনালোকক মনোৰঞ্জন দিবলৈ আহি আছে আৰু নচুৱাবলৈ আহি আছে দীপান্বিতা ডেকা। যিয়ে নহওক, লোককেইটা কেনেকুৱা লাগিছে জনাবলৈ একেবাৰে নাপাহৰিব। প্ৰথম আৰু ছেকেণ্ড মিনি ব্লগ দিয়া নহ'লগৈ, দৌৰা দৌৰি হৈছিলে। আপোনালোকে মোৰ ইনষ্টাগ্ৰাম বা দীপান্বিতাৰ ইনষ্টাগ্ৰাম পেজত ফটোজবিলাক আপলোড হৈ আছে, কোনটো গেটআপ বেছি ভাল লাগিছে আপোনালোকে জনাবলৈ একেবাৰে নাপাহৰিব। আৰু আজি কাপোৰযোৰ লগত কপৌফুলত বহুত ধুনীয়াকৈ মিলিছে দেই, বিহু বুলি কয় কপৌফুল নহয় জানো? আৰু চাওকচোন আমি কিমান ফটো আমি কৰি কৰি কি যে কথা পাতিছোঁ, যদি আপোনালোকক মোৰ অৰিজিন ভইচটো শুনাই দিওঁ নহয় আপোনালোকে হাঁহি আহি পাগল হৈ যাব। সেইকাৰণে এয়া ফাইনেল লুকটো তাইক দেখালোঁ, কেনেকুৱা হৈছে জনাবলৈ একেবাৰে নাপাহৰিব, আৰু ক'ত ক'ত আপোনালোকে প্ৰগ্ৰেম চাইছে জনাবলৈ একেবাৰেই নাপাহৰিব। এয়া শেষত আমি নাচি বাগি বাই বাই দিলোঁ, নেক্সট মিনিট।